মোৰ কৰো হো প্ৰণাম দিয়া সুমতিয়াই ৰাখিবলে তোমাৰ মা নহ'লে যে নাথাকিব অসমীয়াৰ সন্মান জাতি গল ভাষা গল অপসংস্কৃতি ৰল তোমাৰ কোনাতে আই বিদেশীৰ বসতি হ'ল অসমীয়া বুলিবলে একোৱে নৰ একোৱে নৰ একোৱে দেশ বুলি ক'লে জানো জাতি ভেদ হিংসাৰ অৱসান হ'ব শংকৰ ৰাজানৰ দেশ বুলি ক'লে জানো জাতি ভেদ হিংসাৰ অৱসান হ'ব চিলাৰাই বিৰিলাচি সাহসী কনক লতা জাতি তোৰ হকে জানো আজি ওলাব ভূপেন মামাই কত ক'লে যদিহে মাতো গাই গ'লে মানুহে মানুহৰ বাবে যদি নাভাবে আৰুনো ভাবিব ক'লে আৰুনো ভাবিব ক'লে মাথুকতা মৰা বিভেদৰ ধোঁৱাই আজি চৌকা আৱৰা চৌদিশে হিংসা মাথুকতা মৰা বিভেদৰ ধোঁৱাই আজি চৌকা আৱৰা সোণৰ অসম আজি তেজেৰে ৰাগৰি কোনোৱে ভাবুতানাই সেয়ে আজি অসমীয়াৰ নিজৰ হাততে অসমীয়াৰ পৰিচয় নাই অসমীয়াৰ পৰিচয় নাই